তোমালোকে এটা লাইন ক'ম তোমালোকে লাইনটো মৰণ দি শুনিবা ঠিক আছে আৰু কথাখিনি যিটো ক'ম লাগিলে দুবাৰ শুনিবা ঠিক আছে আৰু বহুত ইম্পৰ্টেণ্ট লাইন বহুত ইম্পৰ্টেণ্ট লাইন গোটেই জীৱন কামত আহিব গোটেই জীৱন যিটো লাইন ক'ম গোটেই জীৱন কামত আহিব যিটো লাইন মই গোটেই জীৱনটো মানে ইমপ্লিমেণ্ট কৰিব বিচাৰোঁ আৰু মই বিচাৰোঁ যে প্ৰতিজন ষ্টুডেণ্ট ইমপ্লিমেণ্ট কৰক ঠিক আছে মানে কি জানা তুমি সদায় পজিটিভ ভাবা তুমি কি ভাবা সদায় পজিটিভ ভাবা আৰু এটা পজিটিভ ভাইব্ৰেচন মানে পজিটিভ ভাইব্ৰেচনে কি কৰে চব পজিটিভ কৰি পেলাই চব পজিটিভ চব চবৰে উইক পইণ্ট থাকে মোৰো থাকে চবৰে আছে কিন্তু এটা বেষ্ট ভাৰচন বনাব পাৰি ঠিক আছে বেষ্ট ভাৰচন মানে একদম বেষ্ট তুমি নিজে গম পাবা তুমি কি ভাৰচন ঠিক আছে যে কিছুমানে কয় বেষ্ট হ'ব নোৱাৰি বোলে বেষ্ট মানে কেনেকুৱা আৰু নিজে গম পাবা ন এতিয়া এটা লাইন পাইছিলোঁ হা লাইনটোত এটা বস্তু লিখা আছিলে মোৰ বহুত ধুনীয়া লাগিছিল লাইনটো আপোনালোকে লাইনটো মন দি শুনিবা মই লাইনটো ক'ম কিতাপ এখনত পাইছিলোঁ ঠিক আছে মোৰ মানে এটা ধুনীয়া হেবিট হৈছে কিতাপ পঢ়া ঠিক আছে ধুনীয়া হেবিট আৰু কেইটামান হেবিট আছে ব্ৰাছ কৰা ৰাতি সদায় সদায় ব্ৰাছ কৰোঁ এতিয়া আগতে ব্ৰাছ কৰা নাছিলোঁ আজি ফৰ্টি ডেইজ প্লাছ হৈ গ'ল কণ্টিনিউ মোৰ হেবিট মানে এটা নিজৰ হেবিট হৈ গ'ল আৰু কেইটামান আছে ধুনীয়াত বেষ্ট ইনভেষ্টমেণ্ট কি জানা ছেল্ফ ইনভেষ্টমেণ্ট কি ইনভেষ্টমেণ্ট চেল্ফ সেইটো কথা সদায় মনত ৰাখিবা চবকে কৈছোঁ দুনিয়াত বেষ্ট ইনভেষ্টমেণ্টটো কি ইনভেষ্টমেণ্ট চেল্ফ ইনভেষ্টমেণ্ট এতিয়া মই লাইনটো কম লাইনটো মন্দিৰ নিবা এতিয়া লাইনটো ক'ম শুনিবা মন্দিৰ বহুত ধুনীয়া লাইন হা লাইনটো দুবাৰ শুনিবা মইতো বহুতবাৰ শুনিছোঁ হ'ল বহুত দিন হ'ল পুৱা মই আজি ক'ব মন গ'ল মানে যে চবেই শুনক আমাৰ কথাটো ইমপ্লিমেণ্ট হওক চবৰে কাৰণে এইটো চবৰে কাৰণে লাইন গোটেই জীৱনৰ কাৰণে হা মন্দিৰ শুনিবা তোমাৰ থিংকিংবোৰ তোমাৰ চিন্তাবোৰ তোমাৰ শব্দ হৈ যায় তোমাৰ চিন্তাবোৰ তোমাৰ শব্দ হৈ যায় একদম সঁচা কথা একদম সঁচা কথা তোমাৰ চিন্তাবোৰ তোমাৰ কি হৈ যায় শব্দ হৈ যায় তোমাৰ শব্দবোৰ তোমাৰ কৰ্ম হৈ যায় তোমাৰ কৰ্মবোৰ তোমাৰ হেবিট হৈ যায় তোমাৰ হেবিটবোৰ তোমাৰ চৰিত্ৰ নিৰ্মাণ হয় লাইনটো ইমান মিলা নাই কিন্তু শব্দ সেইকেইটাই মানে মেইন শব্দ সেইকেইটাই আৰু তোমাৰ চৰিত্ৰবোৰে তোমাৰ ভৱিষ্যত নিৰ্মাণ কৰে একদম ধুনীয়া লাইন মই হিন্দীত পাইছিলোঁ आपका विचार आपका शब्द बन जाता है आपका शब्द आपका कर्म बन जाता है आपका कर्म से आपका चरित्र निर्माण होता है आपका चरित्र से आपका भविष्य निर्माण होता है ठीक भा? है तो सदा माने कि भाव पॉजिटिव। और मैं कह एक भाला हेबिट गठन कर दो काम करा भिडिट सोल सदा पजिटिव भाव एनी टपिक सदा पजिटिव भावना और सेकेंड ভাল হেবিট গঠন কৰা ভাল ভাল হেবিট ভাল ভাল হেবিট হেবিটটো এনেকুৱা প্ৰথমে মই এটা মোৰ নিজৰ এটা একজাম্পল দিওঁ হা মই আজিৰ পৰা ফৰ্টি এইট ফৰ্টি ফাইভ ডেইজ আগৰ কথা হা এইটো মোৰ ক্ষেত্ৰত মই পাইছোঁ এখন বহীত মই মই কি কি কাম কৰিম মই লিখি লৈছিলোঁ পাঁচটা এনেকৈ কাম মানে এইকেইটা হেবিট মই লিখি লৈছোঁ যে এইকেইটা কাম মই কৰিম চবৰে উইক পইণ্ট থাকে কিবাকিবি যে মই এইকেইটা কৰিম তে তাৰ হেবিটৰ ভিতৰত এটা আছিলে ৰাতি ব্ৰাছ কৰা ঠিক আছে বেয়া বস্তু খোৱাটো এইবিলাক কোনো প্ৰশ্ন আহিব নহয় সেইটো লাইফত কেতিয়াও নাখাবা সেইবিলাক বেয়া হেবিট বাৰু মোৰ ভুলতো নাই আৰু কেতিয়াও নহয় কাকো মই নকওঁ যে সেইবিলাক বস্তু খাবা নাখাবা এই সৰু সৰু প্ৰথমে কি খাই জানা এই সৰু সৰু হেৰিবিলাক খায় এইবিলাক কিবা কিবি যে কিবা সৰু সৰু পেকেট সেইবিলাক পেকেটতে গৈ লাষ্টত বেলেগ পেকেট হৈ যায়গৈ ঠিক আছে গতিকে লাইফটো দ্ৰষ্ট নকৰিবা দুনিয়াত বেষ্ট ইনভেষ্টমেণ্ট হ'ল চেল্ফ ইনভেষ্ট নহয় কিন্তু মই কি কৈছিলোঁ কি কৈছিলোঁ মই কি কৈছিলোঁ কি কৈছিলোঁ কি কৰোঁ চল্লিছ পঞ্চল্লিছ দিনৰ কথা মই হেৰি এটা কৰিছিলোঁ বহিখনলৈ লিখিছিলোঁ এটা ফাৰ্ষ্ট হেবিটো মই লিখিছিলোঁ ৰাতি ৰা মানে ব্ৰাছ কৰা ৰাতি ব্ৰাছ কৰা প্ৰথম দিনাখন যিদিনাখন তোমাৰ ভাবিছোঁ কণ্টিনিউ ব্ৰাছ কৰি তাৰপিছত মই বহীখনত এনেকৈ লিখি দিছিলোঁ যে মই সেইটো কৰি যাম ওৱান টু থ্ৰী টুৱেণ্টি ওৱান ডেজ লৈছিলোঁ মানে মই গম পাইছোঁ যে টুৱেণ্ট ওৱান ডেজ যদি তুমি সেইটো কৰি যোৱা হয় তোমাৰ তোমাৰ হেভিট পৰিণত হৈ যায় মই টুৱেণ্টি ওৱান ডেজ নকওঁ থাৰ্ট ডেজ বুলি কওঁ তুমি যদি থাৰ্টি ডেজ কিবা এটা কাম কৰা সেইটো তোমাৰ হেভিট হয় যিটো মোৰ এতিয়া গ'ল মই একদম পূৰা ফিল কৰোঁ হেভট মানে কেনেকুৱা চাবা প্ৰথমে মই এদিন ব্ৰাছ কৰিলোঁ ফাৰ্ষ্ট দিনা ক'বলৈ গ'লে একদম চিম্পুল কথা আৰু ব্ৰাছটো বহুতে কৰে ঠিক আছে কিন্তু মই ৰাতি ব্ৰাছ নকৰোঁ ৰাতিপুৱা কৰোঁ ৰাতি ব্ৰাছ কৰা নহয় কিন্তু এইটো বহুত ভাল হেভিট হয় হা ৰাতি ব্ৰাছ কৰাটো ৰাতি ব্ৰাছ কৰিব লাগে তে সেইটোতো মোৰ এলাহ লাগে তে সেইটো মই প্ৰথমতে ভাবিলোঁ মই কৰোঁ তে কৰোঁ বুলি যেতিয়া ভাবিলোঁ প্ৰথম দিনাখন কৰিলোঁ ছেকেণ্ড দিনা কৰিলোঁ থাৰ্ড দিনা কৰিলোঁ বহুত এনেই শুদ্ধ চিন দি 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 গৈ আছোঁ তে পাঁচ নম্বৰ দিনা কৰিলোঁ ছয় নম্বৰ দিন ঠিকে গৈ আছিল ছটা দিন ঠিকে গৈ আছিল কিন্তু সাত নম্বৰ আঠ নম্বৰ ন দিনৰ দিনৰ পৰা লাগিল নহয় এলাহ এ আহি গ'ল ব্ৰাছ কৰিব লাগিব এতিয়া আমুক কৰিব লাগিব তা মোক কৰিব লাগিব তে বাৰ তেৰ চৈধ্য তেনেকৈ গ'ল তথাপিটো কৰি আছোঁ টুৱেণ্টি ওৱান ডেইজ হৈ গ'ল তাৰপিছত টুৱেণ্টি ফ'ৰটো মনটো হ'ব হবা ইমান দিন কৰিলোঁ তাৰপিছত এতিয়া দেখিছোঁ দেখোন একদম কোনো প্ৰশ্নই নাই ৰাতি ভাত খালোঁ অট'মেটিক ৰাতিপুৱা যেনেকৈ হোৱাৰ প্ৰতি ব্ৰাছ ল'ব লাগে বা যিবিলাক ডেইলি কাম ঠিক আছে মানে এইটো ছাবকনচিয়াছ মাইণ্ডত সোমাই যায় আমাৰ মানে যিটো মাইণ্ড থাকে কনচিয়াছ মাইণ্ডতকৈ ছাবকনচিয়াছ মাইণ্ডটো বহুত ষ্ট্ৰং হয় তুমি যদি তোমাৰ লাইফৰ প্ৰতিটো কাম যদি ছাবকনচিয়াছ মাইণ্ড দি হয় তেতিয়া চব বেষ্ট হয় ঠিক আছে এইবিলাক মই আজি দীপকৈ ক'ব নাজানো কেতিয়াবা ক'ম বাৰু মানে মই লাইফত যিটো পাম সেইটোতো মই কমেই লাইফত এটা বেষ্ট ভাৰ্চন বনোৱা ঠিক আছে আৰু কি কৰা সদায় পজিটিভ ভাবা সদায় কি ভাবা পজিটিভ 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 হয় চবফালে পজিটিভ ভাইব্ৰেচন অনলি পজিটিভ তুমি কিবা এটা চালে হয়তো পজিটিভলি চাবা ঠিক আছে অ'কে আৰু ছেকেণ্ড কি কৰা বেষ্ট এটা হেবিট বনোৱা বেষ্ট কি বনোৱা হেবিট বনোৱা আজি লাগিলে কপিত তোমালোকে মই তেনেকৈ কেইটামান চাৰি পাঁচটামানে চলি আছে এতিয়া মোৰ ৰাতি মোবাইল চোৱা নহয় ট'টেলি মোবাইল চোৱা নহয় ৰাতি ধৰা কেনেকুৱা আজি কিমান দিন হ'ল আজি আঠ ন দিনমান হৈ গ'ল কণ্টিনিউ হোৱাৰ আগত মোবাইলটো মোৰ পৰা বহুত ধৰা বহুত আঁতৰ এখন টেবুল থাকে সেই টেবুলখনত থৈ দিওঁ এলাৰ্ম দি থওঁ বাৰু ৰাতিপুৱা হোৱাৰ কালত সোনকালে উঠিব লাগে মই সোনকালে উঠাটো এটা ভাল হেবিট হয়নে এতিয়া ৰাতি দহটা বজাত মোবাইল কাষত ঠিক আছে দহটাতে সোমবাৰ চাৰে দহটা চাৰে দহটা ওপৰলৈ যোৱা নহয় বাৰু এতিয়া দহটা বজাতে ম'ষ্ট প্ৰবলি মোবাইলটোৰ কাষত গুচি যায় ঠিক আছে এতিয়া মোবাইল চোৱাই নহয় কোনো টাচ কৰা নহয় এইটো বহুত ধুনীয়া হেবিট হয় এটা বহুত বেয়া বস্তু এই মোবাইলটো হয়নে হয় সেই গতিকে চাবা আৰু নিজে এটা ভাল হেবিট বনাব আজিৰ ভিডিঅ'টোত কি কৰিবা এটা ভাল হেবিট গঠন কৰা আৰু কি হেবিট গঠন কৰিবা মোক কৈ দিবা কমেণ্টত মই এইটো হেবিট গঠন কৰিম দুটা লোৱা দুটা হেবিট লোৱা একদম কণ্টিনিউ থাৰ্টি ডেইজ কৰা আৰু ছেকেণ্ড সদায় পজিটিভ থিংকিং হয়নে আৰু লাইনটোতো মনত আছে মই কি কৈছিলোঁ নিজৰ থিংকিংবোৰ চোৱা সেইবোৰ তোমাৰ শব্দ হৈ যায় তোমাৰ শব্দবোৰ চোৱা সেইবোৰ তোমাৰ কৰ্ম হৈ যায় নিজৰ কৰ্মবোৰ চোৱা সেইবোৰ তোমাৰ হেবিট হৈ যায় নিজৰ হেবিটবোৰ ধ্যান দিয়া সেইবোৰ তোমাৰ চৰিত্ৰ নিৰ্মাণ সেইবিলাক সেইবোৰে তোমাৰ চৰিত্ৰ গঠন কৰে আৰু নিজৰ চৰিত্ৰবোৰ চোৱা সেইবোৰে তোমাৰ ভৱিষ্যত গঠন কৰিব নিজৰ চৰিত মানে বুজি পাইছানে লাইনটো সেইটোৱে মানে শুনিবা কোৱা অকণমান লাইনবিলাক মিক্স হৈ যাব পাৰে সেইটোৱে কথা ঠিক আছে ক্লাছ কৰা কৰিম বুলি কৰিব পৰা নাই কিন্তু নেক্সট উইকৰ পৰা কৰিম চাগৈ এটা ৰুমটো মানে অলপ বেলেগ এটা জেগাত নিব লগা হ'ল এনেকুৱা কথা আৰু নিজেও কিবা কিবি অলপ ব্যস্ত আছিলোঁ মানে চিধা চিধি কথা নিজৰ ব্যস্ত মানে চেল্ফ ইনভেষ্টমেণ্টেই চলি আছে বুলি ভাবা যিটো দুনিয়াৰ চব যে বেষ্ট ইনভেষ্টমেণ্ট হেনে গতিকে নিজে যদি ভাল ফোৱা যায় বাকীবিলাক এনেই ভাল হ'ব ঠিক আছে গতিকে তোমালোকো ভাল হোৱা ভাল মানে প্ৰতিজন ষ্টুডেণ্টে ঠিক আছে আগৰ ভিডিঅ'টো ভাল লাগিলে তোমালোকে ধুনীয়াকৈ কৈছিলা যে চবে ব্লাড দিম ব্লাড দিম গতিকে এইটো ক'লোঁ তেনেকুৱা কিবা পালে মই তোমালোকক ক'ম ঠিক আছে কামত আহিব এইটো তোমালোকে এক দুই তিনি চাৰি যিমান শিকিছা এ বি চি ডি যিমান শিকিছা তাতকৈ আজি মই কোৱা লাইনটো বহুত ইম্পৰ্টেণ্ট হয় বহুত বেছি সেইটো লাইফত কামত আহিব মই যিটো শব্দকেইটা যে ক'লোঁ এই গোটেই বাক্যটো যে ক'লোঁ বাক্যটো ধুনীয়াকৈ মনত ৰাখিবা শব্দকেইটা চাবচোন মই কি কি কৈছিলোঁ কোনটোৰ লগত কোনটো প্ৰথমে থিংকিংবোৰ কি হৈ যায় শব্দ হৈ যায় শব্দবোৰ তোমাৰ কৰ্ম হৈ যায় কৰ্মবোৰে তোমাৰ হেবিট গঠন কৰে হেবিটবোৰে তোমাৰ হেবিটবোৰে কি কৰে চৰিত্ৰ গঠন কৰে আৰু চৰিত্ৰই তোমাৰ ভৱিষ্যত নিৰ্মাণ কৰে ঠিক আছে থেংক ইউ